নমস্কাৰ শ্ৰোতাসকল আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ ভাৰত বিকাশ ডায়েৰী শীৰ্ষক এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম এই অনুষ্ঠানত আমি ৰাজ্যখনৰ সংসদীয় সমষ্টিসমূহৰ বিষয়ে আপোনালোকক কিছু তথ্য দিয়াৰ প্ৰয়াস কৰিছো আজি আপোনালোকক লৈ যাবলৈ ওলাইছো শোণিতপুৰ লোকসভা সমষ্টিলৈ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে অৱস্থিত অসমৰ গুৰুত্বপূৰ্ণ ৰাজনৈতিক তথা ঐতিহাসিক স্থান হৈছে শোণিতপুৰ এই সংসদীয় সমষ্টিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ আগলৈকে তেজপুৰ লোকসভা সমষ্টি হিচাপে আছিল শোণিতপুৰ জিলাৰ পাঁচটা বিধানসভা সমষ্টি বিশ্বনাথ জিলাৰ তিনিটা সমষ্টি আৰু লখিমপুৰ জিলাৰ এটা সমষ্টিৰে শোণিতপুৰ লোকসভা সমষ্টি গঠিত হৈছে ঐতিহাসিক দিশত শ্বহীদ কনকলতা বৰুৱাৰ জন্মভূমি তথা মহাভাৰতৰ দিশৰ পৰা গুৰুত্বপূৰ্ণ আৰু বানৰজাৰ ৰাজ্য তথা হৰিহৰ যুদ্ধৰ কাৰণেও প্ৰসিদ্ধ এই স্থানৰ অত্যন্ত গুৰুত্ব আছে লোকসভা সমষ্টিটোত ঢেকীয়াজুলী বৰচলা ৰঙাপাৰা তেজপুৰ নদুৱাৰ বিশ্বনাথ চাৰিআলি অনুসূচিত জাতিৰ বাবে সংৰক্ষিত বিহালী গহপুৰ আৰু বিহপুৰীয়া এই নটা বিধানসভা সমষ্টি আছে এই সমষ্টিকেইটালৈ এঘাৰ নম্বৰ শোণিতপুৰ লোকসভা সমষ্টি গঠিত হৈছে ফটোযুক্ত ভোটদাতাৰ তালিকাৰ বিশেষ সংক্ষিপ্ত সংশোধনীৰ অন্তত যোৱা আঠ ফেব্ৰুৱাৰীত প্ৰকাশ পোৱা চূড়ান্ত ভোটদাতাৰ তালিকা অনুসৰি শোণিতপুৰ লোকসভা সমষ্টিত মুঠ ভোটদাতাৰ সংখ্যা হৈছে ষোল্ল লাখ পঁচিছ হাজাৰ তিনিশ চৌষষ্ঠিজন ইয়াৰ ভিতৰত পুৰুষ ভোটদাতা চাৰি লাখ চৌসত্তৰ হাজাৰ নশ নব্বৈ জন আৰু মহিলা ভোটদাতাৰ সংখ্যা হৈছে চাৰি লাখ সাতসত্তৰ হাজাৰ আঠশ নগ লোকসভা সমষ্টিটোত তৃতীয় লিংগৰ ভোটদাতা আছে পঁচপন্নগৰাকী সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত এই লোকসভা সমষ্টিত কোনো নতুন সমষ্টি যোগ হোৱা নাই আৰু ইয়াৰ বিপৰীতে চতীয়া বিধানসভা সমষ্টিৰ নাম পৰিৱৰ্তন হৈ ন দুৱাৰ সমষ্টি গঠন কৰা হৈছে শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত নটা বিধানসভা সমষ্টিৰ সমষ্টিভিত্তিক ভোটদাতাৰ পৰিসংখ্যা এনেধৰণৰ ঢেকীয়াজুলী সমষ্টিত দুই লাখ একৈছ হাজাৰ এশ এগৰাকী বৰচলা সমষ্টিত এক লাখ ঊনানব্বৈ হাজাৰ ছশ সাতষষ্ঠিগৰাকী তেজপুৰ সমষ্টিত আছে এক লাখ চৌসত্তৰ হাজাৰ আঠশ বিৰান্নব্বৈগৰাকী ভোটদাতা ৰঙাপাৰা সমষ্টিত এক লাখ চৌষষ্ঠি হাজাৰ সাতশ বাসত্তৰগৰাকী সমষ্টিত এক লাখ আঠান্নব্বৈ হাজাৰ আঠশ তেৱন্নগৰাকী বিশ্বনাথ সমষ্টিত এক লাখ ছয়াশী হাজাৰ দুশ পঞ্চল্লিছগৰাকী বিহালী সমষ্টিত এক লাখ চৌৱন্ন হাজাৰ চৌত্ৰিশগৰাকী গহপুৰ সমষ্টিত এক লাখ সত্তৰ হাজাৰ তিনিশ সাতাইশগৰাকী আৰু বিহপুৰীয়া সমষ্টিত এক লাখ তেষষ্ঠি হাজাৰ চাৰিশ সত্তৰগৰাকীৰ ভোটদাতা আছে উল্লেখযোগ্য যে এইবাৰ সমষ্টিটোত মুঠ এহেজাৰ আঠশ আঠসত্তৰটা ভোটকেন্দ্ৰ আছে দুহেজাৰ ঊনৈছ চনত অনুষ্ঠিত লোকসভা নিৰ্বাচনত এই সমষ্টিটোৰ সাংসদ হিচাপে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী পল্লৱ লোচন দাস জয়ী হবলৈ সমৰ্থ হয় নিকটতম প্ৰতিদ্বন্দ্বী হিচাপে কংগ্ৰেছ দলৰ এম জি ভি কে ভানু পৰাজিত হয় সেইবাৰৰ নিৰ্বাচনত পল্লৱ লোচন দাসে ছয় লাখ চৌৰাশী হাজাৰ এশ ছয়ষষ্ঠিটা ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকীয়ে চাৰি লাখ একচল্লিছ হাজাৰ তিনিশ পঁচিছটা ভোট লাভ কৰে দুহেজাৰ ঊনৈছ চনৰ লোকসভা নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থীসহ মুঠ সাতগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল ঊনৈছশ সাতাৱন্ন চনত সমষ্টিটোৰ প্ৰথমটো সাধাৰণ নিৰ্বাচনত কংগ্ৰেছৰ বিজয় চন্দ্ৰ ভাগৱতী সমষ্টিটোৰ প্ৰথমজন সাংসদ হিচাপে নিৰ্বাচিত হৈছিল বৰ্তমান ভাৰতীয় জনতা পাৰ্টীৰ দখলত থকা সমষ্টিটোৰ সাংসদ হৈছে পল্লৱ লোচন দাস উল্লেখযোগ্য যে বিগত নিৰ্বাচনসমূহত মূলতঃ কংগ্ৰেছৰ আধিপত্য চলি অহা সমষ্টিটোত ঊনৈছশ সাতসত্তৰ চনত জনতা দলৰ পূৰ্ণ নাৰায়ণ সিংহ দুহেজাৰ ন চনত অসম গণ পৰিষদৰ জোচেফ তপ্ন আৰু দুহেজাৰ চৈধ্য চনত বিজেপিৰ ৰামপ্ৰসাদ শৰ্মাই জয়লাভ কৰিছিল লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কিছুদিন বাকী ইতিমধ্যে জিলা আয়ুক্তৰ নেতৃত্বত লোকসভা নিৰ্বাচনৰ যাৱতীয় প্ৰক্ৰিয়া আৰম্ভ হৈছে শোণিতপুৰ লোকসভা সমষ্টিত লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি কেনেধৰণৰ সেই সন্দৰ্ভত জিলাখনৰ আয়ুক্ত দেৱ কুমাৰ মিশ্ৰই এইদৰে কয় শোণিতপুৰ জিলাত আমাৰ আগন্তুক লোকসভা ইলেকশ্যনৰ প্ৰস্তুতি সম্পূৰ্ণৰূপে চলিছে আৰু আমাৰ শোণিতপুৰ জিলা মানে বেচিকেলি এইটো ইলেভেন শোণিতপুৰ লোকসভা কনষ্টিটুৱেঞ্চি শোণিতপুৰ লোকসভা কনষ্টিটুৱেঞ্চিত শোণিতপুৰ জিলাৰ পাঁচটা সমষ্টিৰ বাদেও বিশ্বনাথ জিলাৰ তিনিটা সমষ্টি আৰু লখিমপুৰৰ নাৰায়ণপুৰ সমষ্টিটো পৰে অৰ্থাৎ নটা সমষ্টিৰে কনষ্টিটিউট হৈছে আমাৰ শোণিতপুৰ লোকসভা সমষ্টি ইতিমধ্যে প্ৰত্যেকজন ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰে তেওঁলোকৰ যাৱতীয় প্ৰথম পৰ্যায়ৰ ট্ৰেইনিং কমপ্লিট কৰা হৈছে আমাৰ ই ভি এম বিলাকৰ চেকিং ষ্টাৰ্ট হৈছে আৰু তাৰপিছত আমি জোনেল অফিচাৰ ছেক্টৰ অফিচাৰ তেওঁলোকৰ প্ৰথম পৰ্যায়ৰ কাৰ্য সমাপ্ত কৰিছো আৰু তাৰ লগে লগে আমাৰ চুবুৰীয়া ৰাজ্য আৰু চুবুৰীয়া জিলা চুবুৰীয়া ৰাজ্য আমাৰ অৰুণাচল প্ৰদেশ পৰে আৰু জিলাবিলাক আমাৰ নগাঁও ওদালগুৰি বিশ্বনাথ এই আটাইখিনি জিলাৰ লগত আমি বিভিন্ন ইলেকশ্যন সংক্ৰান্তীয় এক্সপেণ্ডিচাৰ সংক্ৰান্তীয় বা লণ্ড অৰ্ডাৰ সংক্ৰান্তীয় এনেকুৱা কথাবিলাকৰ কাৰণে ৰিচেণ্টলি আমি আমাৰ ইয়াতে এখন মিটিং অনুষ্ঠিত কৰিছো আৰু তাত বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰা হৈছে আৰু ইলেকশ্যন সম্বন্ধীয় কেনেকৈ কাৰ্যব্যৱস্থা ল'ম সেইবোৰৰ বিষয়ে আমি আলোচনা কৰি এক পৰিকল্পনা যুগুত কৰিছো আমি প্ৰায় শোণিতপুৰ জিলা প্ৰশাসন সম্পূৰ্ণৰূপে প্ৰস্তুত হৈছো আৰু আমি মাষ্টাৰ প্লেন ইতিমধ্যে বনাই উলিয়াই যেতিয়া ইলেকশ্যন আমাৰ ইলেকশ্যন ডিক্লেয়াৰ কৰে তেতিয়াৰ পৰা আমি সম্পূৰ্ণৰূপে প্ৰস্তুত নিজকে হৈছো আৰু আমি ইতিমধ্যে আমাৰ পাৰ্চনেল চেলৰ কামখিনি শেষ কৰিছো আৰু যিটো ভেহিকেল ৰিকুৱাৰমেণ্ট বা আন আন কথা আছে এইবিলাকো আমি প্ৰায় প্ৰস্তুতি শেষ কৰিছো গতিকে আমি এটা কথাতে কব পাৰো যে শোণিতপুৰ জিলা প্ৰশাসন আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি তথা নিৰ্বাচন পৰিচালনাৰ বাবে সম্পূৰ্ণৰূপে প্ৰস্তুত জিলাখনত নিৰ্বাচনৰ বাবে যাৱতীয় প্ৰস্তুতি সম্পন্ন কৰাৰ লগতে ভোটদাতাৰ সজাগতাৰ বাবে বিভিন্ন কাৰ্যসূচী লোৱা হৈছে এই সন্দৰ্ভত জিলা নিৰ্বাচনী বিষয়া ইভা দাসে ভোটৰ সজাগতা বিষয়ে কি কয় শুনোৱা হওক নমস্কাৰ ইলেকশ্যনৰ আমাৰ ডিলিমিটেশ্যনৰ পিছত তাৰমানে সমষ্টি পূৰ্ণ নিৰ্ধাৰণৰ পিছত আমাৰ এতিয়াও পাঁচটা সমষ্টি একেটাই হৈ আছে পাঁচটা সমষ্টি হৈছে ঢেকিয়াজুলী বৰচলা তেজপুৰ ৰাঙাপাৰা আৰু নদোৱাৰ সমষ্টি পূৰ্ণ নিৰ্ধাৰণৰ পিছত মুঠ ভোটাৰৰ সংখ্যা হৈছে নাইন লাখ ফিফটি টু থাউজেণ্ড ফৰ্টি এইট তাৰে ভিতৰত মুঠ পুৰুষৰ ভোটাৰৰ সংখ্যা হৈছে ফ'ৰ লাখ ছেভেণ্টি ফ'ৰ থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি মুঠ মহিলা ভোটাৰৰ সংখ্যা হৈছে ফ'ৰ লাখ ছেভেণ্টি ছেভেন থাউজেণ্ড ফিফটি এইট মুঠ ভোটকেন্দ্ৰৰ সংখ্যা হৈছে এঘাৰশ শোণিতপুৰ জিলাৰ পাঁচটা সমষ্টিৰ আমাৰ বাটৰ নাট ই ভি এম ডেমনষ্ট্ৰেশ্যন বাহনৰ সহায়ত ভোটাৰক ই ভি এমৰ দ্বাৰা ভোটদান প্ৰক্ৰিয়া দেখুওৱা হৈছে লগতে আমাৰ অহা সোমবাৰে পুৱা সাতটা বজাত এটা বিশেষ চাইকেল ৰেলী এটা ৰখা হৈছে আমাৰ চুইপ্ট কাৰ্যসূচী আৰম্ভণিৰ কাৰণে সাংসদ পল্লৱ লোচন দাসে প্ৰতিনিধিত্ব কৰা শোণিতপুৰ লোকসভা সমষ্টিত যোৱা দিনসমূহত জনসাধাৰণৰ কল্যাণৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন আঁচনিসমূহ সফলভাৱে ৰূপায়ণ কৰা হৈছে এই সন্দৰ্ভত সাংসদগৰাকীয়ে এনেদৰে কয় বহুত কৰিবলগীয়া কাম আমাৰ আছে এনেকুৱা নহয় যে কৰিবলৈ শেষ হৈ গল কাম হ'ৰ কেতিয়াও শেষ নহয় কিন্তু আমাৰ মূল সমস্যা আছিলে যে এই যে সন্ত্ৰাস জোৰ জড়িত পৰিৱেশ নাইকিয়া হওক আন্দোলন বিবৰ্জিত বিচাৰিছিলো ঠিক তেনেধৰণে আপুনি চাওক আমাৰ বিশ্বনাথত আজি মেডিকেল কলেজ এখন হৈছে বিশ্বনাথত ইঞ্জিনিয়াৰিং কলেজ হৈছে এইটো আমাৰ বাবে অতি আনন্দৰ কথা আজি কনকাৰ নামত ৰাজ্যিক বিশ্ববিদ্য়ালয়ৰ ইতিমধ্যে সকলোখিনি কাম আগবাঢ়িছে সেইখিনি মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে কৈছে গহপুৰতে হব বিহুৰীয়ালে যদি আমি যাওঁ বিহ পৰিয়াত ইমান দীৰ্ঘদিনৰ ধৰি মাধৱদেৱৰ জন্মক্ষেত্ৰখন নিৰ্মাণ কৰাৰ কথা আছিলে উৎসৰ্গিত কৰা হল ঠিক তেনেধৰণে মাধৱদেৱ বিশ্ববিদ্য়ালয় সেই বিশ্ববিদ্যালয়খনক পুনৰ নিৰ্মাণৰ লগতে পূৰ্ণাংগ ৰূপ দিবৰ বাবে সকলো পদক্ষেপ গ্ৰহণ কৰা গৈছে তাৰ উপৰিও আপুনি যদি চাই যে ঢেকিয়া জুলিৰ পৰা বিহপুৰীয়ালৈকে সমগ্ৰ অঞ্চলৰ এটা যি ৰাস্তাৰ উন্নয়ন হৈছে যিটো ফ'ৰ লেনিঙৰ ৰাস্তাৰ কাম হৈছে দল কাম হৈছে এইসমূহ আগতে আমি কেতিয়াও দেখা নাছিলো তাৰ উপৰিও যি সমষ্টি অনুসৰি কিছুমান সমস্যা যিবিলাক আছিলে সেইবিলাক আজি পৰচলাত এখন কলেজ নাছিলে পৰচলাত এখন কলেজ হৈছে ডিগ্ৰী কলেজ চাহ বাগিচা অঞ্চলসমূহত হাইস্কুল নাছিলে আজি সমগ্ৰ চাহ বাগিচা অঞ্চলত আজি হাইস্কুল নিৰ্মাণ সম্পূৰ্ণ হৈ গৈছে প্ৰাথমিক বিদ্যালয়সমূহ চৰকাৰীকৰণ হোৱা নাছিলে সেইসমূহ চৰকাৰীকৰণ হৈছে বাগিচা সমূহৰ ভিতৰত ৰাস্তা পদূলি নিৰ্মাণ হোৱা নাছিলে সেয়া নিৰ্মাণৰ কাম কৰা হল ঠিক তেনেধৰণে মানুহৰ যিখিনি সামাজিক সুৰক্ষা প্রদান লাগে বিভিন্ন আসনির জড়িয়তে সকল খনি এই খেয়ে নিশ্চিত ভাবে আমার তাদের নতুন উন্নয়নের পরিবেশ নির্মাণ করেছে জাতি জনগোষ্ঠীর মজত সমন্বয় আছে সকল মিলি জিয়াই থাকার একটা সুন্দর পরিবেশ পাইছে রাজনৈতিক ভাবে একত্রিত হয়েছে সামাজিক ভাবে একত্রিত হয়েছে এই পরিবেশ আগত নাস ভবিষ্যৎ দিনত আরো বহুত কিছু নতুন নতুন করবলিয়া কাম আছে আমি ভাল এখন স্পৰ্ট ষ্টেডিয়াম বনোৱাৰ আমাৰ পৰিকল্পনা আছে হৈ আছে বিশ্বনাথ চাৰিআলিটো কাম আৰম্ভ হৈছে তেনেকৈ তেজপুৰতো কাম আমি কৰি আছো কিন্তু আৰু কৰিব লাগিব নতুন যুৱক যুৱতীসকলৰ বাবে এগ্ৰিকালচাৰ এক্টিভিটি চৰকাৰে বহুত কৰিছে কিন্তু সেইখিনি আৰু আগবঢ়াব লাগিব তেনেকৈ যিখিনি সমস্যা এতিয়াও ৰৈ গৈছে এইখিনি কৰিবলৈ আমাৰ থাকি গৈছে আৰু ভৱিষ্যতে আমি এইখিনি কৰিম কিন্তু আজি পৰ্যন্ত যিখিনি পাঁচ বছৰত আনন্দৰ কথা মই কেতিয়াও কল্পনা কৰা নাছিলো আগতে যে বাগিচাত এল পি স্কুল চৰকাৰীকৰণ হব বাগিচাত হাই স্কুল আমি বনাই পেলাম বাগিচাৰ ভিতৰৰ ভিতৰৰ ৰাস্তা হৈ যাব খোৱা পানীৰ ব্য়ৱস্থা ঘৰৰ ব্য়ৱস্থা আমি এইবিলাক ভাবাই ন প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আয়ুস্মান ভাৰত বেটী বচাও বেটী পঢ়াও স্বচ্ছ ভাৰত অভিযান প্ৰধানমন্ত্ৰী প্ৰণাম যোজনা প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিকে ধৰি অন্যান্য আঁচনিসমূহ লোকসভা সমষ্টিটোত ৰূপায়ণ কৰা হৈছে তদুপৰি নৰেন্দ্ৰ মোদী নেতৃতাধীন কেন্দ্ৰীয় চৰকাৰৰ আঁচনিসমূহ জনসাধাৰণৰ সুফলৰ বাবে ৰূপায়ণ কৰাৰ বাবে বিকশিত ভাৰত সংকল্পযাত্ৰা কাৰ্যসূচীও সফলভাৱে সমষ্টিটোত ৰূপায়ণ কৰা হয় এনেধৰণৰ আঁচনিৰ দ্বাৰা জনসাধাৰণ কিদৰে উপকৃত হৈছে এই সন্দৰ্ভত এগৰাকী হিতাধিকাৰীয়ে এইদৰে কয় নমস্কাৰ মোৰ নাম শ্ৰী দিপ্তী শৰ্মা মই ঢেকীয়াজুলী সমষ্টিৰ পৰা কৈ আছোঁ মই ভাৰত চৰকাৰৰ উজ্বলা গেছৰ সুবিধাটো পাইছোঁ আৰু আমাৰ মহিলাৰ কাৰণে সেইটোৱে বহুত যথেষ্ট মানে সুবিধা দায়ক হৈছে যে এক টকাও খৰচ নকৰাকৈ আমি মহিলাই সেইখিনি সুবিধা পাই আছোঁ এই আঁচনিটোৰ পৰা আমি সকলো সুবিধাই পাইছোঁ আয়ুস্মান কাৰ্ডৰ পৰা আদিৰ পৰা গোটেইখিনি সুবিধাই পাইছোঁ মহিলাৰ যিখিনি প্ৰাপ্য সেইখিনি সেইখিনি আমাক সুবিধা দি আছে আমাৰ মহিলা ফালৰ পৰা গোটেইখিনি ধন্যবাদ জনাইছোঁ পূৰ্বতে কোৱা হৈছে যে শোণিতপুৰ লোকসভা সমষ্টি হৈছে ঐতিহাসিক আৰু ৰাজনৈতিক দিশৰ পৰা গুৰুত্বপূৰ্ণ সমষ্টি এই সমষ্টিটোত মহাভৈৰৱ মন্দিৰ গুপ্তেশ্বৰ দেৱালয় অগ্নিগড় চিত্ৰলেখা উদ্যান মহাভৈৰৱ মন্দিৰ দ পৰ্বতীয়াৰ মঠ আদি প্ৰাচীন কীৰ্তিচিহ্নসমূহ পৰ্যটকৰ অন্যতম আকৰ্ষণস্থলী এইখন জিলাতে ভাৰতীয় বায়ুসেনাৰ বৃহৎ চাউনী শালনিবাৰী অসামৰিক বিমান বন্দৰ অসমৰ একমাত্ৰ মানসিক ৰোগৰ চিকিৎসালয় তেজপুৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয় আৰু ভোমুৰাগুৰিত ব্ৰহ্মপুত্ৰৰ ওপৰত কলীয়া ভোমুৰা দলঙো আছে জামুগুৰি ঘাটত প্ৰতি চাৰি বছৰৰ মূৰে মূৰে বাৰেচহৰীয়া ভাওনা অনুষ্ঠিত হৈ আহিছে এই ঐতিহ্যপূৰ্ণ ক্ষেত্ৰসমূহ দেশী বিদেশী পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে পৰিগণিত হৈছে ভাৰতৰ স্বাধীনতা আন্দোলনৰ পৰা আৰম্ভ কৰি অসমীয়া কলাকৃষ্টি আৰু সাহিত্য ক্ষেত্ৰত গুৰুত্বপূৰ্ণ স্থান দখল কৰা বহু পুৰধা জন্মসূত্ৰে অথবা কৰ্মসূত্ৰে শোণিতপুৰৰ শ্বহীদ কনকলতা বৰুৱা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা ফণী শৰ্মা চন্দ্ৰনাথ শৰ্মা অসমৰ প্ৰথমগৰাকী শিক্ষামন্ত্ৰী অমিয় কুমাৰ দাস অসম প্ৰদেশ কংগ্ৰেছ গঠনৰ প্ৰথমগৰাকী সভাপতি ছবি লাল উপাধ্যায় অসম আন্দোলনৰ প্ৰথমগৰাকী মহিলা ছহীদ বৈজয়ন্তী দেৱীকে ধৰি কেইবাগৰাকীও বৰেণ্য অসমীয়া এইখন সংসদীয় ক্ষেত্ৰৰে আছিল ইমানপৰে শ্ৰোতাসকলে ভাৰত বিকাশ ডায়েৰী অনুষ্ঠানত শোণিতপুৰ লোকসভা সমষ্টিৰ বিষয় শুনিলে অনুষ্ঠানটি যুগুতাই আগবঢ়ালে আমাৰ শোণিতপুৰৰ সংবাদদাতা ৰজত ভৰদ্বাজে অনুষ্ঠানটিৰ প্ৰযোজনা মানস প্ৰতীম শৰ্মাৰ সহযোগিতা আগবঢ়ালে পাৰ্বিন হুছেইনে অনুষ্ঠানটিৰ আজিলৈ ইমানতে অন্ত পৰিল নমস্কাৰ